অলিম্পিকৰ বক্সিং ৰিংত নমাৰ পূৰ্বে অসম কন্যা লাভলীনালৈ সুখবৰ। অলিম্পিকৰ প্ৰি কোৱাৰ্টাৰত অসমৰ লাভলীনা প্ৰথম ৰাউণ্ডৰ খেলত বাই পালে লাভলীনাই। মহিলাৰ ৱেলটাৰৱেট শাখাৰ প্ৰি কোৱাৰ্টাৰত লাভলীনাৰ প্ৰতিদ্বন্দ্বী জাৰ্মানীৰ নাদিন এপেজ। 27 জুলাই পুৱা 10:57 লাভলীনাৰ খেল। পুনৰবাৰ জনাইছো এটা ব্ৰেকিং নিউজ, অলিম্পিকৰ বক্সিং ৰিংত নমাৰ পূৰ্বে অসম কন্যা লাভলীনালৈ ভাল খবৰ। অলিম্পিকৰ প্ৰি কোৱাৰ্টাৰত অসমৰ লাভলীনা প্ৰথম ৰাউণ্ডৰ খেলত বাই পালে লাভলীনাই। মহিলা ৱেলটাৰৱেট শাখাৰ প্ৰি কোৱাৰ্টাৰত লাভলীনাৰ প্ৰতিদ্বন্দ্বী জাৰ্মানীৰ নাদিন এপেজ। 27 জুলাই পুৱা 10:57 লাভলীনাৰ খেল। চক, আমি সকলোৱে প্ৰাৰ্থনা কৰিব লাগে লাভলীনা যাতে সফল হৈ আমাৰ মাজলৈ একেবাৰে বিজয়ী হৈ যাতে উভতি আহে। ইফালে কন্যাৰ সফলতাৰ বাবে লাভলীনাৰ পিতৃ মাতৃ আগবঢ়ালে শৰাই। সমগ্ৰ ৰাজ্য জুৰি লাভলীনালৈ সকলোৰে শুভেচ্ছা। লাভলীনাৰ দুই যমজ ভগ্নীয়েও জনালে শুভেচ্ছা। লাভলীনাৰ জন্মস্থানত দেৱালত ক্ৰীড়াবিদগৰাকীৰ ছবি আঁকি আছোৰ শুভেচ্ছা জ্ঞাপন। আমাৰ ছোৱালীজনীৰ এই অলিম্পিক যাত্ৰাত প্ৰভু ভগৱন্তই অকণমান চকু মেলি চাই বুলি আমি চাকি এগছ আজি নামঘৰত দেও নামঘৰত আজি অৰ্পণ কৰিবলৈ আহিছিলোঁ। আমাৰ মৰমৰ ভণ্টি লাভলীনা, তাইলৈ মোৰ মৰম আৰু শুভেচ্ছাৰ লগতে ভগৱানৰ ওচৰত প্ৰাৰ্থনা যাতে তাই বিজয়ী হৈ আহে। আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি অসমবাসী তথা সমগ্ৰ ভাৰতবাসীলৈ অনুৰোধ জনাইছোঁ, লাভলীনাক আশীৰ্বাদ কৰিব, তাই যাতে জয়ী হৈ আহে, বিশ্ব বিজয়ী হৈ আহে। আমি আজি অতিকৈ আনন্দিত, আমাৰ মৰমৰ ভণ্টি লাভলীনা বৰগোহাঁই অসমৰ প্ৰথম মহিলা হিচাপে অলিম্পিকলৈ চিলেক্ট হৈ অসম তথা ভাৰতক প্ৰতিনিধিত্ব কৰিব। আমি অতিকৈ আশাবাদী তাই মেডেল লৈ আহক, মেডেল লৈ অসম তথা ভাৰতৰ নাম জিলিকাই তোলক।